আমার মাজত কাজিয়া আছে আছে বাৰু নাই বুলি কোৱা নাই থাকিব আমার মাজত বিভেদ আছে আমার মাজত বিভেদ থাকিব পাৰে তার কারণে সোৱালী বিলাকক মাদামা মৰাৰ যুক্তি সংগত হবনে আমার দুখ আছে ভুলটো আমার কিছু আছে আমি তো কোৱা নাই প্রথম অবস্থাত অলপ অসুবিধা হয় প্রথমে বহু অসুবিধা হয় কেবিনেট বিধেয়ক উত্থাপন কৰিছিল হিমন্তই প্রথম অবস্থাত অসুবিধা আছে আর তেওঁই শিক্ষামন্ত্রী আছে এই বিলখন কেবিনেটলৈ তেওঁই লৈ গৈছে তেওঁই জাস্টিফাই কৰিছে এফালে মোদীৰ বেটি বাচাও বেটি পঢ়াও শ্লোগান আনফালে মহিলা বিশ্ববিদ্যালয়ৰ মর্যাদা কৰ্তন বেটি বাচাও বেটি কিন্তু কন্ট্ৰেৰি হৈছে ছোৱালীক হায়াৰ এডুকেশ্যনৰ কথা কয় ছোৱালীক এম্পাৱাৰমেণ্টৰ কথা কয় আজি তেওঁলোকে তেওঁলোকৰ যিটো পলিচি সেই পলিচিখন আজি ভৰিৰে আজি মোহাৰিবলৈ বিচাৰিছে এই ইউনিভাৰ্চিটিখনক যদি আজি বিলুপ্ত যোৰহাট মহিলা বিশ্ববিদ্যালয়ত উপস্থিত হৈ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ শিক্ষামন্ত্ৰী হিমন্তক কটাক্ষ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে কয় এই ডিচিশ্যনটো হিমন্ত বিশ্ব শৰ্মাই ল'ব নোৱাৰে ল'ব পাৰিব চিফ মিনিষ্টাৰ বৰঞ্চ তেওঁ উইথ অল এনথুজিয়ামে বুলি কয় একেবাৰে যেনে তেনে এই ইনভেষ্টিগেশ্যন পতা লাগে ইফালে অসম চৰকাৰৰ হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে বৰ্তমানেও প্ৰান্তে প্ৰান্তে অব্যাহত আছে প্ৰতিবাদ যোৰহাট মহিলা বিশ্ববিদ্যালয় বিলুপ্তিকৰণৰ দাবীত শনিবাৰে মহানগৰীৰ শ্বহীদ ন্যাসৰ পৰা জিলা উপায়ুক্ত কাৰ্যালয়লৈ প্ৰতিবাদী সমদল উলিয়াই সদৌ অসম ছাত্ৰ সন্থাই সমদলত অংশ লৈ মহানগৰীৰ প্ৰায় 500 শিক্ষাৰ্থীয়ে মাজুলী গড়মূৰত মুখত কলা কাপোৰ মাৰি প্ৰতিবাদত বহি আছো অসমৰ নহয় উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ নাৰীৰ উচ্চ শিক্ষানুষ্ঠান অসম মহিলা বিশ্ববিদ্যালয়ক অসম চৰকাৰে বিলুপ্তিকৰণ কৰাৰ কাৰণে যি প্ৰস্তাৱ তেওঁলোকে গ্ৰহণ কৰিছে সেই প্ৰস্তাৱ অতি শীঘ্ৰে বাতিল কৰি পূৰ্ণাংগ ৰূপ দিয়াৰ কাৰণে যিবোৰ বিহিত ব্যৱস্থা আছে কাৰ্যকৰী পদক্ষেপ ল'বলৈ আমি অসম চৰকাৰৰ শিক্ষা বিভাগ আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক আমি দাবী জনাইছোঁ মহিলা বিশ্ববিদ্যালয়ৰ স্বকীয়তা ৰক্ষা কৰা তথা স্থানীয় উপাচাৰ্য নিযুক্তিৰ দাবীত মংগলদৈতো এন এছ ইউৰ উদ্যোগত শিক্ষামন্ত্ৰীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ ছাত্ৰীসকলে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট